নমস্কাৰ বন্ধু ভনীসকল, আমাৰ চেনেল জ্ঞানদীপ ফুল আপোনালোকৰ পুনৰ পাছত আমি আছোঁ। চ' আজি আমি লৈছোঁ আপোনালোকৰ কাৰণে বিশেষ ভিডিঅ', আৰু এই ভিডিঅ'ত আমি আপোনাৰ কিছুমান ডাউট ক্লিয়াৰ কৰিম। যেনেকুৱা আপোনাৰ আছাম ছিক্ৰেটৰ এপ্লাই কৰাৰ ক্ষেত্ৰত বহুতৰে কিছুমান সৰু সুৰা ডাউট হৈ আছে। চ' সেই ডাউটখিনি আমি এই ভিডিঅ'টোত আমি আলোচনা কৰিম। যেনেকুৱা আপোনাৰ ডিক্লেৰেশ্যন ফৰ্ম, এইখন কেনেকৈ ফিল আপ কৰিব লাগে। চ' এইখন ডিক্লেৰেশ্যন ফৰ্ম হয়, এইখন আপুনি যেতিয়া এপ্লাই কৰিব যাব সিহঁতৰ অফিচিয়েল ৱেবছাইটত, তাত এইখন পাই যাব স্পেচিমেন কপি বুলি। যদি আপুনি তাত বিচাৰি পোৱা নাই তেতিয়াহ'লে মই এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত তাৰ লিংকটো দি দিম, তাৰপৰা আপুনি এইখন চাব পাৰিব। কাৰণ এইখন আপুনি যেতিয়া অনলাইন এপ্লাই কৰিব এইখন আপলোড কৰিব লাগিব, স্কেন কৰি পেলাই, ফিল আপ কৰি পেলাই, স্কেন কৰি পেলাই আপুনি আপলোড কৰিব লাগিব। চাওক এতিয়া কেনেকৈ ফিল আপ কৰিব লাগে আপুনি চাওক। এতিয়া যে ইয়াতে আছে আই, শ্ৰী, অৰ, স্মৃতি, গতিকে ইয়াতে আপুনি আপোনাৰ নামটো ইয়াতে লিখিব লাগিব। যদি আপুনি শ্ৰী হয়, শ্ৰী লিখিলে, ইয়াতে আপুনি নামটো লিখিলে, তাৰপিছত আপুনি যদি কাৰোবাৰ ল'ৰা হয় তেতিয়াহ'লে এইটো এনেকৈ এইবিলাক কাটি দিব। কাটি দিয়াৰ পিছত আপোনাৰ দেউতাৰ নামটো লিখিব ইয়াতে, তাৰপিছত ইয়াতে কমা এটা হ'ব লাগিছিল, সেইকাৰণে বহুতো কনফিউজন আছে কাৰ এজটো বঢ়াব। ইয়াতে হ'ল আপোনাৰ এজটো, যিহেতু আপুনি ডিক্লেৰেশ্যনটো দি আছে আপোনাৰ এজটো দিব লাগিব ইয়াতে। তাৰপিছত ৰেচিডেণ্ট অফ, ৰেচিডেণ্ট আপুনি য'ৰ বাসিন্দা হয় ইয়াতে আপোনাৰ ঠিকনাটো দিব লাগিব। তাৰপিছত আপুনি ডিক্লেৰেশ্যন দিব লাগিব, ডিক্লেৰেশ্যনটো কি কি আছে, যে ডেট আই হেভ ফিল মাই এপ্লিকেশ্যন ফৰ দ্য পোষ্ট অফ, ইয়াতে লিখিব লাগিব জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এচিষ্টেণ্ট লিখিব লাগিব। তাৰপিছত এডভাৰটাইজ ফাইড, গতিকে ইয়াতে কি নাম্বাৰ বঢ়াব লাগিব, ইয়াৰ কাৰণে আপুনি এডভাৰটাইজমেণ্টখন চাব লাগিব। চ' এতিয়া মই এডভাৰটাইজমেণ্টখন দেখাই আছোঁ। চ' এইখন হ'ল এডভাৰটাইজমেণ্ট, চ' ইয়াতে চাওক এই নাম্বাৰটো দিয়া আছে, এইটোৱে হ'ল এডভাৰটাইজমেণ্ট নাম্বাৰ। চ' ইয়াত ফাইডৰ পিছত আপুনি লিখিব লাগিব নাম্বাৰ, এই নাম্বাৰটো লিখিব লাগিব। তাৰপিছত আপুনি ডেটটো দিব লাগিব, ডেটে 24/7/2020 এনেকৈ লিখিলে। চ' আপুনি ইয়াত নাম্বাৰটো বঢ়াই দিয়াৰ পিছত, ডেটটো লিখাৰ পিছত নেক্সটটো আহিলে আপোনাৰ যে আই হেভ ডেছ নাম্বাৰ লিভিং চিলড্ৰেন এজ অন টুডে, দিয়াৰ নেমছ, ছেক্স এণ্ড ডেট অফ বাৰ্থ আৰ। গতিকে যদি আপুনি বিয়া হোৱা নহয়, যদি আপুনি বিয়া পতা নাই তেতিয়াহ'লে এইটো আপুনি ফিল আপ কৰিব নালাগে। যদি আপুনি বিয়া পাতিছে, যদি আপোনাৰ চিলড্ৰেন হোৱা নাই তেতিয়াও আপুনি ফিল আপ কৰিব নালাগে। যদি আপুনি বিয়া পাতিছে আৰু আপোনাৰ ল'ৰা ছোৱালী আছে তেতিয়াহ'লে আপুনি এইটো ফিল আপ কৰিব লাগিব। যদি আপোনাৰ এজন ল'ৰা বা ছোৱালী আছে তেতিয়াহ'লে ইয়াত ওৱান দিব লাগিব। ওৱান দিয়াৰ পিছত তেওঁৰ নামটো লিখিব লাগিব, মেল নে ফিমেল সেইটো লিখিব লাগিব, তাৰপিছত ডেট অফ বাৰ্থটো লিখিব লাগিব, ঠিক আছে। তাৰপিছত যদি দুজন চিলড্ৰেন থাকে তেতিয়া টু দিব লাগিব, যোনে ডাঙৰ তেওঁৰ নামটো দিলে হ'ল, তাৰপিছত মেল ফিমেলটো দিলে হ'ল, তাৰপিছত ডেট অফ বাৰ্থটো দিলে হ'ল। নেক্সট আকৌ নেক্সটজনৰ নামটো লিখিলে হ'ল, মেল ফিমেল দিলে হ'ল নাই, তাৰপিছত আপোনাৰ ডেট অফ বাৰ্থ দিব লাগিব। চ' এইখিনি কৰাৰ পিছত যদি আপোনাৰ তিনিটা আছে তেতিয়াহ'লে এই পোষ্টত এপ্লাই কৰিব নোৱাৰে আপুনি। চ' ইয়াতে আপুনি কণ্ডিশ্যনটো লিখা আছে যে আই এম এৱেৰ ডেট ইফ আই হেভ মোৰ দেন টু লিভিং চিলড্ৰেন আই এম লাইবল টু বি ডিছকোৱালিফাইড ফৰ দ্য এপইণ্টমেণ্ট টু দ্য পোষ্ট। গতিকে আপোনাৰ দুজনতকৈ যদি বেছি চিলড্ৰেন আছে তেতিয়াহ'লে এই পোষ্টত আপুনি এপ্লাই কৰিব নোৱাৰে, আপুনি ট'টেলি ডিছকোৱালিফাইড। নেক্সটটো হ'ল আপোনাৰ যে আই অলছ' ডিক্লেয়াৰ ডেট আই এম নট মেৰিড, আই এম মেৰিড এণ্ড মাই স্পাউছ এণ্ড আই হেভ নট ভায়লেটেড দ্য প্ৰভিজন অফ লিগেল এজ অফ মেৰিয়েজ। গতিকে এই লিগেল এজ অফ মেৰিয়েজ মানে কি কৈছে, যেতিয়া আপোনাৰ মেৰিয়েজৰ এটা বয়স আছে যেনেকুৱা আমাৰ 18 years, 21 years, গতিকে সেইটো আপুনি যাতে ভায়লেশ্যন নকৰে। যদি আপুনি তাৰ তলত বয়সৰ হয় আৰু বিয়া পাতিছে তেতিয়াহ'লে আপুনি এই পোষ্টত এপ্লাই কৰিব নোৱাৰে। গতিকে আপুনি যদি আনমেৰিড হয় তেতিয়াহ'লে কি কৰিব লাগিব, আনমেৰিড হ'লে ইয়াতে টিক দিব, আৰু যদি আপুনি মেৰিড হয় তেতিয়াহ'লে ইয়াতে টিক দিব। চ' নেক্সট পইণ্টটো চাওক এতিয়া, আই এম এৱেৰ ডেট মেৰিং ইন ভায়লেশ্যন অফ দি প্ৰভিজন অফ দ্য প্ৰহিবিশ্যন অফ চাইল্ড মেৰিয়েজ এক্ট 2006, এক্ট নম্বৰ 6 অফ 2007 শ্বেল বি ডিছকোৱালিফিকেশ্যন ফৰ এপইণ্টমেণ্ট টু দ্য পোষ্ট এপ্লাইড ফৰ। গতিকে যদি আপুনি সেই ৰুলটো, লিগেল এজ অফ মেৰিয়েজটো যদি আপুনি ভায়লেশ্যন কৰে তেতিয়াহ'লে আপুনি এই পোষ্টত ডিছকোৱালিফাই হৈ যাব, আপুনি এপ্লাই কৰিব নোৱাৰে, এপ্লাই কৰিলেও আপুনি ডিছকোৱালিফাই হৈ যাব, সেইটোৱে বুজাইছে। গতিকে তাৰপিছত ইয়াত কি কৰিব লাগিব, আপুনি আপোনাৰ প্লেচটো দিব লাগিব য'ত থাকে, তাৰপিছত ডেটটো দিব যেতিয়া আপুনি এইখন ফিল আপ কৰে, তাৰপিছত আপোনাৰ ছিগনেচাৰটো ইয়াতে ফুল ছিগনেচাৰটো কৰি দিব ইয়াতে। চ' এইখন এনেকৈ ফিল আপ কৰিব লাগে, আৰু কিবা ডাউট থাকিলে আপুনি কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। লগতে আৰু এটা আছিলে যে আপুনি যেতিয়া অনলাইন এপ্লাই কৰিব তাতে এটা আপুনি ছেকশ্যন পাব যে গভৰ্ণমেণ্ট এমপ্লয় হয় নে নহয়, এনেকৈ এটা আছে, এটা আছে যে আপুনি চেণ্টেন্সটো ভালকৈ পঢ়ি চাব, যদি তাত পঢ়িছিলে গম পাব যে এটা ব্ৰেকেটৰ ভিতৰত আছে, এটা ব্ৰেকেটৰ ভিতৰত নাই, বাহিৰত আছে। চ' তাত কি কৰিব, আপুনি যদি গভৰ্ণমেণ্ট এমপ্লয় হয় তেতিয়াহ'লে ন' দিব লাগিব, আৰু গভৰ্ণমেণ্ট এমপ্লয় যদি আপুনি নহয়
তেতিয়া হলে ইয়েস দিব লাগিব মই থাকিব গভর্নমেন্ট এমপ্লয় নহলে ইয়েস দিব লাগিব আর গভর্নমেন্ট এমপ্লয় যদি হয় তেতিয়া হলে নো দিব লাগিব সেইখিনি কথা মনত রাখিব যদি আর কি ডাউট আছে আপনি কমেন্ট বক্সে কমেন্ট করে জানাবো যদি ভিডিওটা ভালো লাগে লাইক করে দিব লগতে আমার চ্যানেলটো যদি সাবস্ক্রাইব করা নাই সাবস্ক্রাইব করে দিব আজকে এইখিনি আকরে নন ফিল করুন ধন্যবাদ।